शहनावतु शहनो भुनक्तु शहवीरं करवावहे तेजस्विनावधीतमस्तु मा विद्दिशावहे ॐ शान्ति शान्ति शांतिः ओम नमस्कार एटा सुंदर रातिपुआ আজি ৰাতিপুৱাত আমি দূৰদৰ্শনৰ সকলো দৰ্শকলৈ স্বাগতম জনাই আজি আমাৰ অনুষ্ঠান জীৱন মধুৰ আৰম্ভ কৰিবলৈ ওলাইছো আজি আমি গুৱাহাটীৰ এখন যোগা মহাবিদ্যালয় পূৰ্বাঞ্চল যোগা মহাবিদ্যালয় তাত আমি উপস্থিত আছো আৰু আজি আমাৰ বিষয়বস্তু যোগাৰ ওপৰত আমি ইয়াত কিছু সংখ্যক ছাত্ৰ ছাত্ৰী আছে ইয়াত সকলোৰ লগত যাতে আমি আলোচনা কৰিব পাৰোঁ তেওঁলোকে কি হিচাপে তেওঁলোকৰ দিনচৰ্যাই যোগাৰ দ্বাৰা আৰম্ভ কৰিছে তেওঁলোকে কি হিচাপে নিজৰ জীৱনটো যোগাৰ দ্বাৰা সলনি কৰিছে সেই বিষয়ে ইয়াত আমি অকণমান জানিবলৈ আহিছোঁ আৰু আমি তেওঁলোকৰ লগত আজি খুব সুন্দৰকৈ আলোচনা কৰিম আৰু এই মজিয়াতে আমি সকলোৰ পৰা জানিম যে তেওঁলোকক যোগাই তেওঁলোকৰ জীৱন কি হিচাপে সলনি কৰিছে আমি আৰম্ভলৈ কৰিবলৈ ওলাইছোঁ বৰ্তমান আমি যোগা মহাবিদ্যালয় পূৰ্বাঞ্চল যোগা মহাবিদ্যালয়ত উপস্থিত হৈ আছো এয়া গোটেই সকলোবোৰ ছাত্ৰ ছাত্ৰী আছে ইয়াত ৰাতিপুৱা তেওঁলোক মই জনাত খুব সোনকালে আহে 5:30 বজাতে আহে তেওঁলোকে ইয়ালৈ আৰু সকলোৱে কি হিচাপে এতিয়া আৰম্ভ কৰিব সেইখিনি আমি চাবলৈ বিচাৰিছিলোঁ অলপমানি তেওঁলোকে কেনেকৈ আৰম্ভ কৰিছে তেওঁলোকৰ ৰাতিপুৱাৰ আৰম্ভণি যোগাৰ কি হিচাপে কৰিছে সেই হিচাপে বাইদেউ অকণমান গ'লে ভাল পালোঁ হয় আপুনি অলপমানি কেনেকৈ আৰম্ভ আপোনালোকৰ হয় প্ৰথমতে ইনষ্ট্ৰাক্টৰ শিক্ষয়িত্ৰী আছে আমি বৰ্তমান তেওঁৰ লগত অলপ কথা পাতিম আৰু তেওঁৰ বিষয়ে আমি জানিম যে কি হিচাপে ইয়াত মানে ৰোগৰ শিক্ষা মানে ৰোগৰ ওপৰত কিদৰে তেওঁলোকে মানে পৰিত্ৰাণ পাবৰ কাৰণে কি হিচাপে যোগাসন কৰা বা হেৰি কয় বাইদেউ আপোনাৰ লগত কথা পাতিম বুলি ভাবিছিলো অকণমান আহিলে নমস্কাৰ নমস্কাৰ অকণমান আহক মই আপোনাৰ লগত জানিবলৈ বিচাৰিছিলো মোৰ নাম দীপ্তি চৌধুৰী হয় মই পূৰ্বাঞ্চল যোগ মহাবিদ্যালয় মৰ্ণিঙত ক্লাছ লওঁ
ৰাতিপুৱা মই 2000ৰ পৰা লৈছো, 15ৰ পৰা ইয়াতে আছো, 14ত এক্সাম দিছিলো। ইয়াতে পঢ়িছিলো। মই আচলতে মই নিজে এজন অসুস্থ আছিলো, বহুত বেমাৰী আছিলো, মোৰ লিভাৰটো একেবাৰে বেয়া হৈ গৈছিলে, ফুলি গৈছিলে। তেতিয়া মই ইয়াতে আহি গলো, ছাৰক সুধিলো, বোলে মই ছাৰ ইয়াতে অলপমান মই চিকিৎসা কৰিবৰ কাৰণে আহিছো। তাৰপিছত দেখিলো যে বহুত মানুহ ইয়াতে, দেওবাৰ আছিলে, বোলে বহুত মানুহ দেখিলো। মই ছাৰ ইয়াতে কি কৰি আছে, বোলে ইয়াতে মানে ক্লাছ হয়, ক্ৰছ কৰিব পাৰি। মই কৈছো মই পাৰিম নে, মই এতিয়াতো বয়সো হৈ গৈছে, ইমান ল'ৰা এতিয়া মেট্ৰিক দিলে, হাই ছেকেণ্ডাৰী পঢ়ি আছে। যিটো সময়ত আহিছিলো মই, কৈছো এইটো সময়ত মই পাৰিম নে, ছাৰে মোক তেতিয়া একো নহয় পাৰিবা। কৈছো দেখিলো যে চব সৰু সৰু বাচ্চাৰ নিচিনা আছে। মই কৈছো ছাৰ মই আজিয়ে কৰিম নেকি, ছাৰে কৈছে নহয় কৰি লোৱা। এই সিদিনাখনৰ পৰাই মোৰ কি হল, এনেকুৱা মনটো আহি গল, মানে দেওবাৰটো আহিলে মই সোনকালে ঘৰৰ কাম বন চব শেষ কৰি মানে সোনকালে আহি যাওঁ আৰু, উপস্থিত হওঁ, মানে 10টাৰ আগতে আহি যাওঁ, 10টাত ক্লাছ হয়, 10টাৰ আগতে আহি মই হাজিৰ আগতে বহি থাকো, মই কৰিমেই আৰু। মোৰতো বেমাৰটো বহুত বেয়া আছিলে, লিভাৰটো মানে বেয়া হৈ মানে ডক্টৰে কৈছিলে বোলে নহয় এতিয়া মানে ছমাহ গেৰাণ্টি দিছিলে, এনেকুৱা পৰ্যায় পাইছিলে, মানে লিভাৰটো ফুলি গৈছিলে, ফুলি যায় মানে কৈছে যে কেতিয়াবা মানে বেলুন যেনেকৈ ফুলিলে বাষ্ট হৈ যায়, এনেকুৱা বাষ্ট হৈ যাব পাৰে তোমাৰ। এনেকুৱা কলে মই কৈছো ঠিক আছে আৰু, মই এইটো ঔষধ খাব দিলে, কৈছে কণ্টিনিউ মানে নমৰালৈকে ঔষধ খায়ে থাকিব লাগিব গোটেই জীৱন। মই তাৰপিছত ভাবিলো আৰু ইয়াতে আহিলো, আহি দেখিলো যে মই এমাহমান কৰাৰ পিছত মোৰ বহুত ভাল লাগিলে, ভাল লাগি মই ঔষধ মই তেতিয়া খাব নোৱাৰা আছিলো, একেবাৰে পানী গিলাচো খাব নোৱাৰো, এনেকুৱা পৰ্যায় পাইছিলো মই। মানে তেতিয়া মানে পানী খাব পৰা হলো, ভাতটাত খাব পৰা হৈ গলো, লাহে লাহে মানে মই ভালে হৈ গলো আৰু, মানে এমাহৰ ভিতৰতে মই। তাৰপিছত এনেকুৱা মন দি সাধাৰণভাৱে যোগাখন কৰাইছিলে, সেইটো কৰিছিলে আপুনি বিশেষ? নাই নাই নাই, ছাৰে মোক যি ছাৰে এখন প্ৰেছক্ৰিপশ্যনত লিখিও দিছিলে, সেইটো মতে মই কৰিলো। তাৰপিছতে আৰু বেলেগ বেলেগো কৰিলো, যেতিয়া মানে মই ক্ৰছটো কৰিলো, বেলেগ কৰিব লগা হয়, কৰিলো এনেকুৱাকৈ কৰি। ক্ৰছটো কৰিবলৈ আপুনি কৰ পৰা মানে মনত ভাবিলে যে আপুনি আপুনি যিহেতু এজন অসুস্থ ব্যক্তি হৈ আহিছিলে? ক্ৰছটো মই পাইছিলো এই দীপালী ব্ৰহ্মৰ পৰা, মোৰ বান্ধৱী হয়, তাই মোক কলে ক্ৰছটো কৰি লোৱা, তেতিয়া তুমি মানে পাৰিবা আৰু, এনেকুৱাকৈ আহি গলো। আহি মানে এতিয়া মানে শিক্ষকতা যে কৰিলে, এতিয়া মই ভাবিলো বোলে নিজে যিহেতুকে মই অসুস্থ হৈ ভাল হলো, মই ভাবিলো যে ময়ো মানুহক শিকাই মানে ভাল কৰাম আৰু, এনেকুৱাকৈ ভাবিলো। সেইটো ভাবিয়ে আজিলৈকে মই এতিয়া 21 এয়া পাৰ ভালো লাগিলে, কোর্সটো কৰি বহুতে ভাল লাগিলে, আৰু কায়াযোগী কোর্সটো কৰিলো মই, এইটো কৰিলো মই, ভালো হলো নিজে, সুস্থ হলো। এতিয়ালৈকে মোৰ এতিয়া 2015ৰ পৰা এতিয়ালৈকে এটা ঔষধ খোৱা নাই, একদম ঔষধে খোৱা নাই, মানে যে আজিলৈকে খোৱা নাই, না গেছৰ খাইছো, আগতে গেছৰ টেবলেট 3টাকৈ খাইছিলো যেতিয়া মোৰ পেট ফুলি আছিলে, এতিয়ালৈকে মই কিন্তু কোনো চৰ্দি কাহ জ্বৰ মোৰ মানে ঘৰত টেবলেটে নাপাব। এতিয়া যদি মোৰ ঘৰত কোনোবাই যায় কোনো টেবলেট নাপাব, মই মাত্ৰ প্ৰাণায়াম আসন এইবিলাকে কওঁ, মানুহকো কওঁ যাতে ভাল হয়, এনেকৈ মোৰ মানে কৰি আছো, নিজেও কৰিছো, আনকো শিকাই আছো। এইটোৱে মোৰ এতিয়া বাইদেউ যিখিনি কথা কলে সঁচাই আশ্চৰ্যকৰ কথা বুলি কলে বেয়া নহয়, যিগৰাকী মানুহে জীৱনভৰ ঔষধ খাওঁ বুলি ডাক্তৰে কৈছিলে, তেওঁ সেই মানুহগৰাকীয়ে এতিয়া এটাও টেবলেট নাখাওঁ বুলি কৈছে, যিগৰাকীয়ে দিনটোত গেছৰ টেবলেট ৰাতিপুৱা হয়তো যেতিয়া এম্পটি ষ্টমাকত খালী পেটত খাব লাগে খাইছিলে, মানে বাইদেউয়ে নিজে বেমাৰী হৈ আহিছিলে আৰু ইয়াত আজি মানে ইয়াত পেচেণ্টক তেখেতে উল্টাই শিকাই আছে, এগৰাকী শিক্ষকটি হয়, সঁচাই এটা সুন্দৰ কথা। কাৰণ যোগাৰ দ্বাৰা যে মানুহৰ জীৱন সলনি হয় জ্বলন্ত প্ৰমাণ আমাৰ সন্মুখত আছে, গতিকে আমি ইয়াত থকা আৰু কেইজনমান ব্যক্তিক ল'ম, মই আৰু আগলৈ আগবাঢ়িবলৈ বিচাৰিম। বাইদেউ থেংক ইউ ছ' মাছ, বাইদেউ নমস্কাৰ, আপোনাৰ কথাখিনি শুনি খুবেই ভাল লাগিলে আৰু আপোনাৰ কথাখিনিৰ দ্বাৰা হয়তো বহু উপকৃত হ'ব বুলি আমি আশা ৰাখিছো। আমি দ্বিতীয়জনৰ ওচৰলৈ যাবলৈ খুজিছো, আমি তাতে তেওঁ তাৰাখন কৰিছে, তাৰাখন বিশেষভাৱে সৰু ল'ৰা ছোৱালীৰ কাৰণে, যিসকল ল'ৰা ছোৱালীৰ হাইটৰ প্ৰব্লেম, তেওঁলোকে খুব সময়ত তেওঁলোকৰ সময়তকৈ মানে আগতে বঢ়া নাই বা সময়ত তেওঁলোকে যিখিনি ওখ আহিবলৈ লাগে, তেওঁলোকৰ হেলথ ইনক্ৰিজ হ'ব লাগে, সেইখিনি তেওঁলোকৰ হোৱা নাই, গতিকে তাৰাসনটো অত্যন্ত জৰুৰী। তাৰাসন বিশেষভাৱে মাইণ্ডটো কনচেনট্ৰেট কৰিবৰ কাৰণেও খুবেই জৰুৰী, কাৰণ তাৰাসন কৰাৰ ফলত নিজৰ যিটো মানসিক শক্তি আছে, শক্তিৰ বিকাশ ঘটে,
আৰু ভৰিৰ যদি কাৰোবাৰ দুৰ্বলতা আছে সেই ভৰিৰ দুৰ্বলতাৰ পৰাও যথেষ্টখিনি উপকৃত হ'বলৈ পাৰে। আৰু বিশেষভাৱে ৱেটৰ ক্ষেত্ৰত যাৰ অত্যাধিক ৱেট আছে তেওঁলোকৰ কাৰণেও জৰুৰী, কিন্তু আটাইতকৈ উপযোগী হ'ল শিশুসকলৰ কাৰণে। এগৰাকী বাইদেউ আছে, তেওঁ আসন কৰি আছে। বাইদেউ অসুবিধা নহয় যদি মই অলপমান কথা পাতোঁ আপোনাৰ লগত। মই হয়, আপোনাৰ নামটো মিঠুদেৱ। মিঠুদেৱ, হয়, আপুনি কিমান দিনৰ পৰা ইয়াত আহি আছে আৰু কিমান দিন য়োগাৰ লগত জড়িত হয়? সৰুৰ পৰাই চেণ্টাৰৰ লগত জড়িত, 88ৰ পৰা 88ৰ পৰা আহি আছে। হয়, কৰি আছিলোঁ, তাৰপিছত বিয়াছি হ'ল, কোনে কিবা কিবা কোনো মাততে লৰাছালী, হ্যাঁ লৰাছালী আছে, লৰাছালী আছে। হয়, এতিয়া মই পুৰা ফ্ৰী টাইম ইয়াতে দি আছো। হয়, আৰু ছাৰে মোক কৈছে ইমান দিনৰ পৰা তুমি আহি আছা, কোৰ্চটো কিয় নকৰা? হয় হয়, তেতিয়া মই পিজি ফাৰ্ষ্ট ছেমিষ্টাৰ দিলোঁ, এতিয়া ছেকেণ্ড ছেমিষ্টাৰ, মানে আপুনি ইয়াত পিজি কৰি আছে। হয় হয় হয়, যে আপুনি ইয়াত আহাৰ ফলত আপোনাৰ পৰিয়ালৰ বা অন্য আপোনাক কোনো ধৰণৰ আপত্তি কৰা নাই? কাৰণ আপুনি ইয়াত বহুত সময় দিবলৈ লাগে। কোনো আপত্তি, মোৰ ছোৱালীও ইয়াৰ পৰা কাৰ্যজয়ী কৰিছে আৰু মোৰ পুৰা ফেমিলি চেণ্টাৰ লগত জড়িত হৈ আছে। আপুনি এনে মিনিমাম কিমান সময় দিয়ে ইয়াত? সদায় কেই বজাত আহে? এগৰাকী মহিলা হিচাপে আৰু সন্তান যিহেতু আপোনাৰ আছে, আপুনি বিশেষ একো অসুবিধা পোৱা নাই যে ইমান সোনকালে আহি ইয়াত সময় দিয়ে বা ক্লাছ কৰি আছে? ছাপোৰ্ট কৰি আছে। হয় হয় হয়, বাইদেউ ইয়াত বহু বছৰ ধৰি আহি আছে আৰু বৰ্তমান তেওঁ ইয়াত পঢ়াৰ কোৰ্চো কৰি আছে আৰু ইয়াত য়োগা কৰি হয়তো মানসিকভাৱে মানুহ এজন এনেকুৱা হিচাপৰ পৰ্যায় পায় যে তেওঁলোকে পঢ়ি লৈ কিবা এটা কৰি বেলেগকো তেওঁলোকে কিবা এটা কৰাই দিবলৈ পাৰে। আৰু তেওঁ মহিলা এগৰাকী, এগৰাকী গৃহিণী হয়, সন্তান আছে তেওঁৰ, কিন্তু তেওঁৰ পৰিয়ালৰ মানুহে সম্পূৰ্ণ ছাপোৰ্ট কৰিছে ইয়ালৈ আহিবলৈ, কাৰণ ইয়াত যথেষ্ট সময় লাগে। ৰাতিপুৱাই উঠে য়োগা কৰা মানুহৰ এটা ভাল লক্ষণ আছে যে তেওঁলোকে সদায় ৰাতিপুৱাই উঠে আৰু ৰাতিপুৱা মানে চাৰে চাৰিটা চাৰিটা বজাৰ ভিতৰত হয়তো সদায় উঠা যায়েই মানুহৰ, কাৰণ ৰাতিপুৱাই সদায় ক্লাছবোৰ সোনকালে হয়। আমি তেখেতক লগ পাই খুবেই ভাল লাগিলে। নমস্কাৰ বাইদেউ। মোৰ লগত বৰ্তমান এজন এনেকুৱা পেচেণ্ট আছে যিজন হাৰ্ট পেচেণ্ট। হাৰ্ট পেচেণ্ট বুলি ক'লে জেনেৰেলি মানুহে ভয় খায় বা ইমান এটা ভয় হয় যে তেখেতৰ জীৱনটোৱে ধ্বংস হৈ যোৱা বুলি মানে তেওঁ ভাবি লয়। গতিকে কিন্তু য়োগাৰ দ্বাৰা তেখেতে কি হিচাপে পৰিত্ৰাণ পালে, তেখেতৰ কি হিচাপে নতুন জীৱন আৰম্ভ হ'ল? মই নমস্কাৰ দাদা, আপোনাৰ নামটো? মোৰ নামটো চন্দন দাস। চন্দন দাস, আপুনি ইয়ালৈ কি হিচাপে আহিছিলে? তাৰমানে মই তাৰমানে যোগা কৰি দীপ্তি মেডামৰ দ্বাৰা মই বহুতখিনি আৰোগ্য পাইছো।
ডিপ্টি মেডামৰ ওচৰত মই আহি কিনে যোগা কৰি কিনে বহুত খিনি আৰোগ্য পাইছো। এতিয়া আপুনি মাৰ্চত হৈছিলে, আপোনাৰ নৱেম্বৰ মাহ হ'ল, সেই মাৰ্চৰ পিছৰ পৰাই আপুনি কিমানখিনি আৰোগ্য হৈছো বুলি ভাবে? এতিয়া বহুতখিনি আৰোগ্য হৈছো, য'ত খোজকাঢ়িব নোৱাৰো, আগতে খোজকাঢ়িব নোৱাৰিছিলে, এতিয়া খোজকাঢ়িবলৈ পাৰো, আৰু এনে খোৱা বোৱাৰ ক্ষেত্ৰত অসুবিধা নাই। অকমান দৰ্শকক ক'ব নেকি যে আপুনি এতিয়া কি হিচাপে আৰু আগৰ পজিচনটো আপোনাৰ কেনেকুৱা আছিল? মই বৰ্তমান এতিয়াতো বহুত আৰোগ্য পাইছো আৰু মই যোগা কৰি কিনে মই বৰ্তমান এতিয়া সুস্থ হম বুলি ভাবি আছো। যোগা এতিয়াও কৰি আছো? এতিয়াও কৰি আছো। হয়তো আপুনি মানে যিটো নৰ্মেলি যোগা কৰে মানে সেইটো অলপমান বেলেগ ধৰণৰ চাগে আপোনাৰ নিশ্চয় ট্ৰিটমেণ্ট হৈ আছে নিশ্চয় ইয়াত আপোনাৰ। হয়, আপুনি সোনকালে সুস্থ হওক সেইটোৱেই বিচাৰিছো আৰু আপোনাৰ কথাখিনি যাতে দৰ্শকক উপকৃত কৰক তাৰ বাবে আমিও আশা ৰাখিম আৰু আমাৰ দ্বাৰা আপোনাক আমি এটা উইছ কৰিছো যে আপুনি সোনকালে সুস্থ হয় যোগাৰ দ্বাৰাই, যে আপুনি জীৱনটো আকৌ সাধাৰণভাৱে নৰ্মেলি যাতে জীয়াবলৈ পাৰে। ধন্যবাদ। ধনুৰাসনৰ দ্বাৰা যিসকলৰ স্পাইনেল কৰ্ডত বিশেষভাৱে প্ৰব্লেম থাকে, এই স্পাইনেল কৰ্ডৰ প্ৰব্লেমৰ কাৰণে অত্যন্ত উপযোগী। তেখেতে একপদা ধনুৰাসনো কৰাইছে, যিসকলে সম্পূৰ্ণ ধনুৰাসন পূৰ্ণাংগ ধনুৰাসন কৰিবলৈ নোৱাৰে তেওঁলোকৰ কাৰণে অত্যন্ত জৰুৰী। ধনুৰাসনৰ ফলত তলপেট আৰু বিশেষকৈ বুকুত তাৰ প্ৰভাৱ যথেষ্ট পৰে, গতিকে ধনুৰাসনটো অত্যন্ত জৰুৰী আসন এটাৰ ওপৰত পৰে। আৰু ধনুৰাসনৰ অপজিট আসন হৈছে আপোনাৰ শশাংকাসন। সকলো আসনৰ এটা অপজিট আসন থাকে। বৰ্তমান মোৰ লগত এগৰাকী বাইদেউ আছে। বাইদেউ নমস্কাৰ, আপোনাৰ নামটো? ৰুবি নন্দী। ৰুবি নন্দী, আচ্ছা আপুনি যে ইয়ালৈ আহিলে দেখাততো আপোনাক সুস্থ সবল বুলি লাগে, কিন্তু ইয়ালৈ যে আহিলে কি কাৰণে আহিলে? 2016 চনৰ পৰা মই ইয়াত চেণ্টাৰৰ লগত জড়িত। 2016 চনৰ পৰা মোৰ চেষ্টা আৰু সাধ্য কামনাৰ কাৰণে মই আজি ইমানখিনি ভাল পথত আগবাঢ়িছো। তাৰ এক নম্বৰ কৈছে আমাৰ যিটো চেণ্টাৰৰ চুভাইচিছ ছাৰ আছে, ছাৰৰ আশীৰ্বাদ আৰু লগতে আমাৰ দীপ্তি মেম যিটো আছে, দীপ্তি মেম চৌধুৰী মেম, তেখেতৰ হাতৰ স্পৰ্শৰ কাৰণে আজি মই এইখিনি ঠাইত উঠিব পাৰিছো। মোৰ স্লিপ ডিস্কৰ প্ৰব্লেম আছিল, মই 2012 চনত মোৰ যিটো এক্সিডেণ্ট হৈছিল তাৰপিছত 2016 চনলৈকে মই এনেকে জানি কৰি আছো। অহাৰ আগতে জানি কৰাৰ পিছত বহুত কষ্ট পালো, ৰাতি টোপনি নাহে, তাৰপিছত মই ভালকে থিয় হব নোৱাৰো, খাব মানে নোৱাৰা হলো। মই বাথৰুমত পিছলি গৈছিলো, তাৰপিছত কঁকালৰ বিষ প্ৰচণ্ড হল। কঁকালৰ বিষটো হোৱাৰ পিছতো জানেই বিষ এটা থাকিলে মানুহৰ কেনেকুৱা হয়, সামান্য অলপ কাটিলেই আমি ইমান অশান্তি পাওঁ, তাতে আকৌ গোটেই ৰাতি আৰু শুব নোৱাৰা বেমাৰটো যেতিয়া হল, তেতিয়া এজন ভদ্ৰলোকে মোৰ হাজবেণ্ডক কলে যে আপুনি এনেকুৱা চেণ্টাৰত যাওক, এনেকুৱা বহুত মানুহ উপকৃত হৈছে। 2016 চনৰ পৰা আজিলৈকে মই এনেকে জড়িত আছো, নিজৰ চেষ্টা কৰি আছো ভালে থাকিবলৈ। আৰু কিছুমান মোক স্পেচিয়েলি ট্ৰিটমেণ্ট দিয়া হৈছে, সেইটো আমাৰ দীপ্তি মেমে মোক গৰম পানীৰ এটা সেক দিছিলে,
পিঠিত গরম পানী সেক দিছিল কাপোৰ ভিজাই পিনে তাৰপিছত লাহে লাহে মোৰ টোপনি অহাৰ টাৱেল দি দিয়ে তেতিয়া টোপনি আহিবলৈ আৰম্ভ হ'ল তাৰপিছত মোৰ পেটৰ প্ৰব্লেম আছিল বহুত পেটৰ প্ৰব্লেমটোৰ কাৰণে মই বহুত উপকৃত হৈছো তাৰপিছত স্লিপ ডিস্কটোৰ কাৰণে মোৰ নিজৰো চেষ্টা কৰিবলগীয়া হৈছে কেৱল বাইদেউ শিকাই দিছে তিনি মাহৰ কাৰণে বাকীখিনিতো মই জড়িত আছো নিজে কৰিব লাগে ৰাতিপুৱা মই ইয়াতে চাৰে পাঁচটা বজাত আহো চাৰে সাতটা আঠটালৈকে মই নিজে কৰোঁ ইয়াতে দীপ্তি মামৰ আণ্ডাৰতে তো মই এতিয়া খুবেই ভাল আৰু এটা কথা শুনিলে হয়তো আপুনি আচৰিত হ'ব মই 2018 চনত 80 কিলোমিটাৰ খোজকাঢ়ি তলৰ পৰা বৈষ্ণৱ দেৱীলৈকে খোজকাঢ়ি গৈছো জানে চাওক তেন্তে মই কিমানখিনি উপকৃত যিগৰাকী মহিলা কঁকালৰ বিষত পৰি আছিলে তেওঁ 80 কিলোমিটাৰ বাট খোজকাঢ়িছে এইটো এটা সঁচাই মিৰেকল বুলি কলেও মানে ডাঙৰ কথা নহয় কাৰণ কিয় তেওঁ যিগৰাকীয়ে কৈছিলে যে তেওঁ ৰাতি শুবলৈ নোৱাৰে অশান্তি পাইছিলে অসুস্থ হিচাপে আহিছিলে য়োগা কৰাৰ পৰা তেখেতে শাৰীৰিকভাৱেই নহয় আৰু কাৰণ 80 কিলোমিটাৰ খোজ কাঢ়িবলৈ মানসিকভাৱে প্ৰস্তুত থাকিব লাগিব মানুহ এজন আৰু মই জনাত আপুনি চাগে ইমানভাৱে প্ৰস্তুত হৈছিলে যে আপুনি ভাবিলে যে মই 80 কিলোমিটাৰ বাট যাবলৈ তাৰপিছত মই যেতিয়া বৈষ্ণৱ দেৱী ঘূৰি আহিলো তাৰপিছত সকলোৱে কৈছে তই পাৰিছনে মই সঁচাকে পাৰিছো আৰু মই মনৰ জোৰেৰে গৈছো সঁচাই এটা ডাঙৰ কথা বাইদেউৰ মুখতে শুনিলো তেওঁ 2012 বুলি কলে আপুনি 12 এক্সিডেণ্ট হৈছিলে আৰু তেখেত 16 চনৰ পৰা ইয়াত তেওঁ জড়িত হৈ আছে আৰু 16 চনৰ পৰাই তেখেতে আসন কৰি য়োগা কৰি তেওঁ স্পেচিয়েলি ইয়াত টিচাৰ আছে সেই টিচাৰ তেওঁক স্পেচিয়েল ট্ৰিটমেণ্ট দিছে আৰু তাৰোপৰি গৰম পানী যিটো কৰ্পূৰ দি যিটো টাৱেলৰ থেৰেপি দিয়া বুলি কয় সেই থেৰেপিটো ইয়াত আগৰ পৰা মই ইয়াত আহোঁতেও ময়ো শুনিছিলো কাৰণ যিহেতু মই নিজে স্পণ্ডলাইটিছ পেচেণ্ট হৈয়ে আহিছিলো বাৰু ইয়ালৈ এতিয়া বাইদেউ যিদৰে 80 কিলোমিটাৰ খোজকাঢ়ি বৰ্তমান মোৰ সন্মুখত তেওঁ নিজৰ ভাষ্য কৈ আছে সেইটো সঁচাই আচৰিত ধৰণৰ কথা আৰু সুন্দৰ কথা মহিলা হিচাপে আপুনি অন্য মহিলাক কি বুলি ক'ব যে এনেকুৱা আৰু ব্যাধি থকা মহিলাবিলাক যিবিলাকে ঘৰত বহি আছে মোৰ মতেটো কথা হৈছে আজিকালি চিকিৎসা বুলিবলৈ বহুত ধৰণেৰে আছে কিন্তু য়োগাটো আজিকালি বহুত বছৰৰ পুৰণি পুৰণি হাজাৰ হাজাৰ চালৰ বছৰৰ পৰা এইটো প্ৰচলিত যিহেতু মোৰ মতে দিয়া ওলাই আহিব লাগে ঘৰৰ পৰা আহি আপোনালোকে চেষ্টা কৰক ইয়াতে ভৰ্তি হৈ পিনে আপোনালোকে ৰেগুলাৰভাৱে সদায় আহি পিনে ব্যায়ামটো প্ৰচলিত কৰি যাওক আসনখিনি শিকি যাওক নিজৰ লগতে বেলেগকো শিকাওক নিজে সুস্থ থাকক মই এইখিনি বিচাৰো হয় নমস্কাৰ ধন্যবাদ বাইদেউ আপোনাৰ পৰা খুব সুন্দৰ কথা শুনিলো এটা এটা খুব হয়তো এনেকুৱা এটা মানে আপুনি হয়তো সেইখিনি সময়ত ডিপ্ৰেচন গুচি গৈছিলে গৈছিলো যিহেতু ৰাতি টোপনি নোহোৱা হৈছিলে প্ৰেচাৰ আছিলে সেইখিনি সময়ত তেতিয়া এনেকুৱা হৈছে চাওক বোৱাৰী বুলি কবলৈ গলে সংসাৰৰ ব্যস্ততা আহি যায় তেতিয়া বেছি সময় ডক্টৰে থিয় হবলৈ মানা কৰিছিলে মোক বেছি সময় বহিবলৈও মানা কৰিছিলে বেছি সময় খোজকাঢ়িবলৈও মানা কৰিছে তো এজনী হাউচ ৱাইফ হবলৈ হলে তো জানেই আপুনি ঘৰৰ সংসাৰ কিমান এটা সংসাৰৰ দায়িত্ব থাকে সেইখিনি কাৰণে মই এতিয়া বহুত সুন্দৰকৈ মোৰ কোনো কমপ্লেইন নাই এতিয়া সংসাৰ কমপ্লেইন নাই য়োগাৰ দ্বাৰা তেখেতৰ জীৱনটো সঁচাই সলনি হৈ গল আজি ইয়াতে ময়ো অলপমান কৰিবলৈ মোৰো সৌভাগ্য হ'ল আৰু বহুদিনৰ মূৰত এটা সময়ত এইখন মহাবিদ্যালয়ৰে মই ছাত্ৰী আছিলো ইয়াৰ পৰাই মই মোৰ য়োগাৰ শিক্ষা মানে আৰম্ভ কৰি শেষ কৰি ইয়াৰ পৰাই মই গৈছিলো তাৰপিছত জীৱনৰ বহুতখিনি সলনি হ'ল আৰু মোৰ আশা ইয়াত থকা প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী যিসকল ইয়ালৈ আহিছে আৰু যিহেতু ইয়াত এনেকুৱা এজন ব্যক্তি আছে য়োগাচাৰ্য সুভাশিষ কৰ ছাৰ
তেখেতর অধীনতে এই মহাবিদ্যালয়খনে আজি অসমর নহয় গোটেই উত্তর পূর্বাঞ্চলত কেবাখনো মহাবিদ্যালয় ইয়ার অধীনতে হয়েছে। গতি ইয়ার রোগর উপরও মানসিক অশান্তির যাক ব্যক্তি আছে তেওঁলোকো আহে। আমি আগলো ইয়াত কেবাজনের লগতো কথা পাতিম আর মই ভাবো এই অনুষ্ঠানটির দ্বারা প্রায় উপকৃত হব বলে মই আশা রাখিছো। গতি এই অনুষ্ঠানটি আমার সাবলে নাপাহরিব, কারণ ইয়াত খুব সাধারণভাবে কিছুমান বস্তু শিকা গৈছে যেবোৰ বস্তুর দ্বারা আপনার মানসিক শারীরিক সকলকে সামাজিকভাবে যেখানে ব্যক্তিত্ব এজনক লাগে সেইখিন সলনি হয়েছে। আর আজি আমার অনুষ্ঠান জীবন মধুর আমি ইয়াতে সামরবলিয়া হল। নমস্কার। জীবন মধুর জীবন।